তুমি ঐ মানুহটো হাঁহিয়ে দিয়ে মোক খবৰ তোমাৰ এনেকুৱা মাছাজ দিম না তোমাৰ আগতে কোনেও কৰা নাই যেনেকা তুমি ঠিকে থাকাচোন বাবু তুমি কি কাম কৰা তুমি কৰি দিয়া নাই ভাল লগা নাই তুমি তেতিয়াহ'লে ইয়ালে আহা বেছি কৰা তুমি অলপমান মই একে কৰিম তই ইয়াতে লেডিজে কৰি কিহে আছিলে লেডিজ কৈ জেণ্টছ কৈ একেইটো কথা ন মইতো একে মাছাজে দি আছোঁ কি একে কথা মই এইটো লেডিজৰ কাৰণে লেডিজ থাকিব লাগে ন চবেইতো এনেকৈ কমফৰ্টেবল নহয় এক্সকিউজ মি মেম মানে এওঁৰ লগত অলপ আনকমফৰ্টেবল আছিলে তো আমি এক্সচেঞ্জ কৰি ল'লোঁ তেওঁৰ কমফৰ্টৰ কথা আপোনাৰ কমফৰ্টৰ কথা চিন্তা কৰিব লাগে আৰু মোৰ লেডিজ হয় মোৰ কমফৰ্টৰ কথা চিন্তা কৰিব নালাগে আজিকালি লেডিজ মোৰ কি টাইম এনেই আছে মই এনেই ইয়াত বহি থাকিম মই এনেই বহি থাকিম ইয়াতে আপোনাৰ কাৰণে ৱেইট কৰি থাকিম আমাৰো বহুত টাইম আছে আমি ইয়াতে টাইম ৱেষ্ট কৰিব কাৰণে হৈছে আপুনি শুনক না আপোনালোকেতো বাইক চলায় জিন্স পেণ্ট পিন্ধে আমিতো একো আপোনালোকে এৰিপ্লেন চলায় চব কাম চোন লেডিছৰ জেণ্টছে কৰে আজিকালি চব সমান সেই বুলি মই মাছাজ জেণ্টছৰ হতুৱাই কৰাব নোৱাৰোঁ যিমান সমান অধিকাৰ থাকিব এইবিলাকত সমান নহয় মই যি মাছাজ দিম ন আপোনালোকে বেলেগ নাপাবই আপুনি ইমান কমফৰ্টেবল মোক নালাগে আপোনালোকৰ মাছাজ মেম মই এওঁক কৰিলোঁ আপোনাক মেনেজাৰক মাতক মই কি কৰিম নহ'লে এতিয়া মই এইবোৰ বস্তু টলাৰেট কৰিব নোৱাৰোঁ একেবাৰে মেনেজাৰক মাতক ইমান টকা দি আহিছোঁ ইয়াতে এইবিলাকৰ কাৰণে নেকি এই যে বাবুটো ছাৰ মানে এওঁৰ হতুৱাই মাছাজ নলয় আৰু এওঁ নলয় মই এতিয়া কোনফালে মেনেজ কৰিম কওকচোন আৰু ৰাখিব লাগে তেনেহ'লে আপোনালোকে ৱৰ্কৰ প্ৰব্লেম আছে মোক লেডিজ লাগে মোক মাছাজ কৰিব মই হেয়াৰ মাছাজ কৰাইছোঁ বডি মাছাজ মোক লেডিজ লাগে মই জেণ্টছৰ সৈতে কমফৰ্টেবল নহয় মোক লেডিজ লাগে ये तो यूनिसेक्स सैलून है ना सभी करते हैं ना यूनिसेक्स में लेडीज भी होता है और मुझे लेडीज चाहिए ছাৰ চাওক এওঁ মানে বহুত আগৰ পৰা আহি বহি আছে মই এওঁক প্ৰথমতে এওঁক কৰি আছোঁ আমাৰ টাইমৰ কি একো ভেলু নাই নেকি ইমান টকা খৰচ কৰি আহিছোঁ ইয়াত কিয় ৱেইট কৰিম তুমি ৱেইট কৰিব আহিছোঁ ইয়াতে পইচা দি ৱেইট কৰিব আহিছোঁ ইয়াতে মেডাম আপুনি বহি যাওক এওঁ কৰিব মই বাবুক কৰি দিম নাই তোমাৰ নালাগে হে না তুমি क्यों কৰিবা ए बाबू नहीं मुझे ये नहीं चाहिए ये करना करो नहीं तो मैं नहीं करने वाला मैं यहाँ चला जाऊंगा মই ধুনীয়াছে কৈ দিয়া না মই নকৰো ইও নকৰে পইচা ৰিটাৰ্ণ কৰক মোৰ পইচা ৰিটাৰ্ণ কৰক মই যাম আপুনি ছাৰ আপুনি গুৱাহাটীত বহুত পাৰ্লাৰ আছে আপোনালোকে কিন্তু এইবিলাক কৰিলে কিন্তু আমি নাই ছাৰ আপুনি মই কৰি আছোঁ মেম প্লিজ এওঁক কৰি পেলাই মই আপোনাক কৈ আছোঁ প্লিজ আপুনি কৈছোঁ মোৰ অযথা সময়